এটা কথা কব পাৰো যে কোনো সন্তানে নিজৰ মাতৃক তলাবন্ধ নকৰে। বৰপেটা জিলা কংগ্ৰেছৰ ঘৰ নোহোৱা অৱস্থা হৈছে নেকি বৰ্তমান? সেইটো নাই হোৱা। শুনক, আমাৰ কংগ্ৰেছৰ প্ৰচাৰ চলি আছে নেকি? প্ৰচাৰ আমাৰ চলি আছে। জিলাখনত আমি পাঁচখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ জিলাখনত, আৰু পাঁচখনতে আমি জয়ী হ'ম। নিৰ্বাচনৰ ফলাফলেহে ক'ব। গতিকে ক'ত দুই এজন দুষ্কৃতিকাৰীয়ে কি ঘটনা কৰিলে তাত ফলাফল নিৰ্ভৰ নকৰে। ফলাফল নিৰ্ভৰ কৰিব ৰাইজৰ সমৰ্থনৰ ওপৰত। জিলা কংগ্ৰেছ আমাৰ সক্ৰিয় হৈ আছে আৰু পাঁচখন আসনতে আমি জয়ী হ'ম। নিশ্চিতভাৱে তেওঁ নিৰ্বাচনৰ কেইদিনমান আগত আহিছিলে টিকটটো পাম বুলি, আৰু টিকট পাই পোৱা হ'লে তেওঁ জিকি উঠি আকৌ বিজেপিত গ'লহেঁতেন। তেওঁৰ চৰিত্ৰই প্ৰমাণ কৰি দিলে তেওঁ অগপত গুচি গ'ল। তেওঁ যে বিশ্বাসযোগ্য ব্যক্তি নহয়। আগতেও তেওঁ প্ৰাৰ্থিত্ব নাপায় কংগ্ৰেছ এৰিছে। এবাৰ আমি কংগ্ৰেছৰ তেওঁক বৰপেটাত প্ৰাৰ্থিত্ব দিছিলোঁ, 2000 নে 3000 ভোট পাইছে। গতিকে তেওঁ যে বিশ্বাসযোগ্য হয়, পিছত বিধায়ক হৈছে নিৰ্দলীয়, সেইটো বেলেগ কথা। কিন্তু তেওঁ যে বিশ্বাসযোগ্য ব্যক্তি নহয়, কংগ্ৰেছৰ আদৰ্শৰ প্ৰতি যে তেওঁ দায়বদ্ধ নহয়, তেওঁৰ কাম কাজে প্ৰমাণ কৰিছে। মই কি ক'ব লাগিব? কংগ্ৰেছে ভাল ফল দেখুৱাবলৈ সক্ষম হ'ব। মইতো ভাবোঁ যে কমেও 25-30খন আসনত আমি জয়ী হ'ম, আৰু মহাজোঁটৰ চৰকাৰ হোৱাটো নিশ্চিত। এইটো যে পেইড নিউজ সেই কথা সকলোৱে গম পাইছে। কিন্তু দুৰ্ভাগ্যৰ কথাটো হৈছে যে অসমৰ বৃহৎ সংবাদ পত্ৰসমূহ এখন দুখনে দিয়া নাই দেই, মই আটাইকেইখন বুলি নকওঁ, এখন দুখনে দিয়া নাই। দুৰ্ভাগ্যৰ কথাটো হৈছে অসমৰ বাতৰি কাকতসমূহে নিজৰ বিশ্বাসযোগ্যতা হেৰুৱালে। তেওঁলোকে বিজ্ঞাপন বুলি দিয়া হ'লে কোনো ইয়াত আপত্তি নকৰিলেহেঁতেন। বাতৰি বুলি দিলে বিজ্ঞাপনটোকে, সেইটো বেয়া কথা হৈছে। আৰু এই সংবাদ পত্ৰৰ বিশ্বাসযোগ্যতাৰ প্ৰতি মানুহৰ প্ৰশ্ন উত্থাপিত হৈছে। আৰু মই ভাবোঁ যে নিৰ্বাচন আয়োগে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, পেইড নিউজ বন্ধ কৰিব লাগে। আমাৰ দলৰ ফালৰ পৰা অভিযোগ দিয়া হৈছে, আৰু আমি নিশ্চিতভাৱে বিষয়টোক আমি আৰু আগুৱাই লৈ যাম। কাৰণ পেইড নিউজটোৰ নিৰ্বাচনী আচৰণবিধিৰ পৰিপন্থী। এই ক্ষেত্ৰত যদি ব্যৱস্থা নলয়, নিৰ্বাচন আয়োগৰ বিশ্বাসযোগ্যতাৰ ওপৰতে ৰাইজৰ সন্দেহ হ'ব। কি মন্তব্য ক'ত কৈছোঁ মই? নে মই ক'ৰবাত কৈছোঁ নেকি? কোনোবাই এনে ক'লেতো নহ'ব। বিজেপিৰ এজেণ্টবিলাকে যা তাৰ কথা ক'ব পাৰে। তেনেকুৱা মন্তব্য মই কৰিছোঁ বুলি ভিডিঅ' ক্লিপিং দেখুৱাওক, বা মই ক'ৰবাত কৈছোঁ বুলি মোৰ স্বাক্ষৰ থকা কাগজ দেখুৱাওক। এই ধৰণৰ বিজেপিৰ ষড়যন্ত্ৰয়া একাংশ ব্যক্তি, যিসকল ইতিমধ্যে এজন ব্যক্তি অগপত যোগ দিলে, এই বিজেপিৰ এজেণ্ট যিসকল কংগ্ৰেছত সোমাই পৰিছিলে, তেওঁলোকে আকৌ ওলাই গ'ল, আমি ভাল পাইছোঁ। তেওঁলোকৰ এজেণ্টবিলাকে এইটো কাম কৰিছে। কোনো সন্তানে নিজৰ মাতৃক তলাবন্দী নকৰে। গতিকে যিসকলে এই কাম কৰিছে তেওঁলোক যে বিজেপিৰ এজেণ্ট, এই কথাত কোনো সন্দেহ নাই। সৰুক্ষেত্ৰী ৰাইজৰতো বহুত দিনে আশা, স্বাধীনতাৰ পিছত ইয়াতে কোনো মন্ত্ৰী হোৱা নাই। গতিকে আশাটো চবেই কৰিব পাৰি। গতিকে আমি আৰু ওপৰৱালাৰ ওপৰত, নেদেখাজনৰ ওপৰত আমি সকলোৱে দোৱা প্ৰাৰ্থনা সকলোৱে কৰি আছে যে সৰুক্ষেত্ৰীৰ বিধায়কজনক এবাৰ মন্ত্ৰী দিব লাগে। নিশ্চিতভাৱে হাইকমাণ্ডে কথাখিনি শুনিব, বা সৰুক্ষেত্ৰী ৰাইজৰ যিটো মনৰ আশা, এই কথাখিনি ময়ো হাইকমাণ্ডৰ ওচৰত আৰ্জি জনাম। PDFৰ প্ৰাৰ্থী দিয়া হৈছে, কংগ্ৰেছৰ বাবে ছুইচাইড গেম হ'ব পাৰে নেকি? এই ছুইচাইড গেম নহয়। আমাৰ চেঙা সৰুক্ষেত্ৰী দুয়োটা সমষ্টিতে কংগ্ৰেছৰ প্ৰাৰ্থী জিকিব, আৰু ভাল ভোটৰ ব্যৱধানত জিকিব, অলপ চলপ ভোটৰ ব্যৱধানত নিজিকে। কিন্তু বন্ধুত্বমূলক প্ৰতিদ্বন্দ্বিতা নহ'লে ভাল আছিলে, কাৰণ অকণমান হ'লেও আমি সময় বেছি দিবলগীয়া হৈছে। কিন্তু বন্ধুত্বমূলক প্ৰতিদ্বন্দ্বিতা নহ'লে আমি সময় দিবলগা নহ'লহেঁতেন। কিন্তু আমি জিকিম, আৰু ভাল ভোটত জিকিম। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ হৈ গ'ল অসমত। বিজেপিৰ বিৰুদ্ধে ভোট দিছে অসমৰ ৰাইজে। গতিকে দ্বিতীয় পৰ্যায় আৰু তৃতীয় পৰ্যায়তো অসমৰ ৰাইজে বিজেপিৰ যি চৰিত্ৰ, অসমৰ অসমীয়া বিৰোধী চৰিত্ৰ, তাৰ বিৰুদ্ধে মাৰবান্দি থিয় হৈ কংগ্ৰেছৰ নেতৃত্বত মহাজোঁটবন্ধনক ভোট দিব লাগে। কংগ্ৰেছৰ নেতৃত্বত অসমৰ চৰকাৰ গঠন কৰি অসমলৈ শান্তি আৰু প্ৰগতি আনিব লাগে। তাৰ লগতে সৰুক্ষেত্ৰীবাসী ৰাইজৰ প্ৰতি আহ্বান জনাম। সৰুক্ষেত্ৰীবাসী যোৱা 5টা বছৰে সৰুক্ষেত্ৰীত কাৰ্যনিৰ্বাহ কৰিছোঁ বিধায়ক হিচাপে। সৰুক্ষেত্ৰীবাসীৰ আশীৰ্বাদ সহযোগিতাত 5টা বছৰে যিমানখিনি উন্নয়নৰ দিশত আগবাঢ়ি লৈ গৈছোঁ, পৰৱৰ্তী সময়খিনিত সৰুক্ষেত্ৰীবাসী আকৌ এবাৰ আশীৰ্বাদ দিব লাগে, সুযোগ দিব লাগে, আধৰুৱা কামখিনি সম্পূৰ্ণ কৰিব লাগে। মহাজোঁটৰ চৰকাৰ হ'লে মন্ত্ৰীত্ব আমাৰ এজন হাইকমাণ্ড বৰ্তমান অলপ আগত আপোনালোকে পালেই, আমাৰ মাননীয় MP আব্দুল খালেক ডাঙৰীয়া। কংগ্ৰেছ হাইকমাণ্ডে সিদ্ধান্ত ল'ব, যদি মোক মই তেওঁলোকৰ বিবেচনাত উপযুক্ত বুলি ভাবে নিশ্চিতভাৱে দিব। কিন্তু কংগ্ৰেছ চৰকাৰ হ'লে আৰু বিধায়ক হ'লেও মন্ত্ৰীতকৈ বেছি কাম কৰিব পাৰিম।